হ্যালো এভরিওয়ান, আশা করো সকলো ভালে আছে। আহকচোন আজি মোৰ প্ৰথম তিমৰাণ বিহু গীতৰ আঁৰৰ কাহিনীখিনি শুনো। এয়া মই আছোঁ জিতু গোস্বামী ছাৰৰ ঘৰত কাকো পথাৰ তিনিচুকীয়াত। কি যে ধুনীয়া পৰিৱেশ! আহকচোন জিতু গোস্বামী ছাৰক লগ পাওঁ। ৰ'ব, তেখেতলৈ শৰাই এভাগ আগবঢ়াম নহয় গুৰু হিচাপে। আহকচোন মোৰ লগত। দেখিছেই নহয় কি ধুনীয়া খোজ! বহুত ভয় আৰু বহুত লাজ যদিও বুকুত ডাঠি লৈ আগবাঢ়িছোঁ শৰাইখন দিবলৈ। এখেতেই জিতু গোস্বামী ছাৰ, ইমান আশীৰ্বাদ, ইমান মৰম দিছে। এয়া ক'লে নহয় সপোনবোৰ পূৰ হ'বই বোলে। এয়া ৰেকৰ্ডিং কৰি থকা সময়খিনি ইমান ভয় আৰু ইমান লাজ লাগিছিলে, কাৰণ মই প্ৰথমবাৰ মৰাণ বিহু গীত গাইছিলোঁ। এয়া জিতু গোস্বামী ছাৰ, এখেতেই বহুত বহুত আশীৰ্বাদেৰে মোক এই বিহু গীতটি দিছে। ৰেকৰ্ডিং ৰুমৰ ভিতৰত এয়া দাদাই ঢোল বজাই আছিলে। আহকচোন অকণমান শুনো কিনো গাইছিলোঁ মই। এয়া বিক্ৰম চাওৰক দাস, এখেতেই মোৰ বিহু গীতি মিউজিক এৰেঞ্জ কৰিছে। ইমান সুন্দৰকৈ মোক শিকাই বুজাই গোৱাইছে, তাৰ বাবে বহুত বহুত ধন্যবাদ। এয়া আমি আহিছোঁ মাকুমত অনুষ্ঠিত হোৱা মৰাণ মহোৎসৱত। প্ৰথমবাৰৰ বাবে মৰাণ জাতিটোৰ ইমান ধুনীয়া পৰিৱেশ আহকচোন চাওঁ। মৰাণ জাতিটোৰ বংশৰ ঘৰবোৰ কেনেকুৱানো আছিলে আগতে! এয়া মই অকণমান প'জবিলাক দি লৈছোঁ দেই, দেখিবলৈ ধুনীয়া লাগিছিল যে। এয়া মৰাণ জাতিৰ নৃত্য। তেওঁলোকে ৰণলৈ যোৱাৰ আগত এনেকে নৃত্য কৰিছিল। মাকুমত অনুষ্ঠিত হোৱা মৰাণ মহোৎসৱত অতিকৈ মৰম আৰু অতিকৈ আদৰ পাবলৈ মই সুযোগ পাইছিলোঁ। আৰু ইমান ভাল মানুহখিনি, ইমান সহজ সৰল মানুহখিনি, তেওঁলোকৰ জীৱন ইমান সহজ সৰল, দেখিয়ে কিবা ভাল লাগি গৈছিল। এনেকেই আচলতে জীৱন যাপন কৰিব লাগে মানুহে, সেইখিনিকে আচলতে মৰাণ মহোৎসৱত গৈ মই দেখিব আৰু বুজিব পাইছিলোঁ। আহকচোন আপোনালোকক মঞ্চলৈ লৈ যাওঁ। বুজি আছোঁ, যিটো গীত পৰিৱেশন কৰিছে, যিটো গীত গাইছে এগৰাকী উদীয়মান কণ্ঠশিল্পী, গুৱাহাটীৰ ৰুক্মিণী গাঁৱৰ এগৰাকী কণ্ঠশিল্পীয়ে, তাৰ নাম হৈছে প্ৰতীক্ষা ডেকা। তেখেতে ইতিমধ্যে আমাৰ এই মঞ্চত উপস্থিত আছে। গুৱাহাটীৰ ৰুক্মিণী গাঁৱৰ পৰা আহি তেখেতে আজি এই আমাৰ মৰাণ মহোৎসৱৰ এই পবিত্ৰ বাকৰিত তেখেতৰ প্ৰথমটি যি মৰাণ বিহু গীত পৰিৱেশন কৰিছে, এই মৰাণ বিহু গীতটি আপোনালোকৰ আগত, আপোনালোকৰ মাজলৈ আগবঢ়াই দিব বিচাৰিছে। তেখেতক আমি আপোনালোকৰ আগত পৰিচয় কৰাই দিব বিচাৰিছোঁ। আৰু গীতটি পৰিচালনা কৰিছে আমাৰ সকলোৰে চিনাকি, আমি আপোনালোকৰ আগত চিনাকি কৰি দিব বিচাৰিছোঁ, গুৱাহাটীৰ পৰা আহি আমাৰ মৰাণ জনগোষ্ঠীৰ গীতসমূহৰ প্ৰতি আকৰ্ষিত হৈ, মৰাণ বিহু গীতত আকৰ্ষিত হৈ তেখেতে এটি গীত কৰিছে, প্ৰতীক্ষা ডেকা। আমি তেখেতক এখনি মৰাণ ফুলাম গামোচাৰে আমাৰ অনুষ্ঠানৰ তৰফৰ পৰা আদৰণি জনাবৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু লগে লগে আমি গীতটো পৰিচালনা কৰিছে আপোনালোক সকলোৰে চিনাকি জিতু গোস্বামীদেৱক, আমি জিতু গোস্বামীদেৱক এনেদৰে আপোনালোকৰ আগত চিনাকি কৰিব বিচাৰিছোঁ। আৰু আমি চাউণ্ডৰ ব্যক্তি এটি মৰাণ বিহু গীত শুভ উন্মোচন কৰিব অনুৰোধ জনাইছোঁ। তাৰপিছতে চমুকৈ প্ৰতীক্ষা ডেকাই মনৰ অনুভৱ আপোনালোকৰ আগত ব্যক্ত কৰিব। সেই পথাৰৰ সেই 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 স
কিজে মনোমোহা পরিবেশ। ভয়ে ভয়ে কই চাহ খাবলে আহিলো দেই। এ দেখিছে নহয় চুঙাত চাহ বনাইছে লাল চাহ, কি যে মজা। এয়া মহন্ত বংশৰ ঘৰ, চাওকচোন। চাওঁ দেখিছে নহয় ইমান ধুনীয়া। এয়া ঘৰৰ ডাঙৰসকলে কথা পাতি আছে। এয়া মহন্ত বংশৰ ঘৰৰ পৰিৱেশ। শেষত অলপ ফটো উঠি ল'লোঁ। ইমান যে ভাল লাগিল নহয় সকলোকে লগ পাই। বহুত বহুত ধন্যবাদ সকলোলৈ, থেংক ইউ।